অসম বচাও আহক, নৰূপত সাজু কংগ্ৰেছ। বিজেপিৰ বিৰুদ্ধে এইবাৰ কংগ্ৰেছৰ পাদযাত্ৰা। 12 ফেব্ৰুৱাৰীৰ পৰা বিজেপি বিৰোধী পাদযাত্ৰা, গাঁৱৰ ভূঞে চলিব ব্যাপক প্ৰচাৰ। বিধানসভা নিৰ্বাচনৰ দিন চমু চপি অহাৰ লগে লগে সকলো ৰাজনৈতিক দলে নিজৰ নিজৰ ৰণনীতি প্ৰস্তুত কৰিছে। শাসনাধিষ্ঠিত বিজেপি চৰকাৰখনৰ ব্যৰ্থতাবোৰ জনতাৰ মাজলৈ লৈ যাবলৈ কংগ্ৰেছে এইবাৰ কৰিছে পাদযাত্ৰাৰ পৰিকল্পনা। 4 খোচাৰে চলিব বিজেপি বিৰোধী প্ৰচাৰ। বটদ্ৰৱা সত্ৰৰ পৰা আৰম্ভ হ'ব এই যাত্ৰা। বুধবাৰে ৰাজীৱ ভৱনত প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বই এই কথা সদৰি কৰে। আমি এটা অভিনৱ কাৰ্যসূচী আমি হাতত লৈছোঁ সমগ্ৰ অসমজুৰি, আৰু এই কাৰ্যসূচীটোৰ নাম হৈছে অসম বচাও আহক। অসমৰ চাৰিওফালে এই অভিযান, এই যাত্ৰা আমি চাৰিওফালে কৰিম, আৰু আনুষ্ঠানিকভাৱে যাত্ৰাৰ প্ৰথমটো ভাগ আমি 12 তাৰিখে পৰহিলৈ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বৰদোৱাৰ পৰা আমি প্ৰথমটো লেগত আমি ৰংঘৰৰ বাগৰিলৈ যাম। এই আমাৰ যাত্ৰাসমূহ হৈছে ৰাইজৰ ওচৰলৈ যাম, ৰাইজৰ কাষত যাম, ৰাইজৰ ঘৰত যাম, ৰাইজৰ পাকঘৰত যাম, ৰাইজক আমি আদৰি ল'ম। বৰাক উপত্যকাত সৰ্বভাৰতীয় মহিলা কংগ্ৰেছৰ সভানেত্ৰী সুস্মিতা দেৱৰ নেতৃত্বত চলিব প্ৰচাৰ। আসাম ইজ আন্ডার অ্যাটাক। আজকে ভারতীয় জনতা পার্টি যে পলিটিক্সটা করছে সেটা বিভাজনের পলিটিক্স। আমরা এই যাত্রার মাধ্যমে we will meet all the employees associations of the paper mill to reopen it. সরকারের ব্যর্থতার ভিডিও প্রেরণের আহ্বান, রাইজৰ দুৰ্দশাৰ ভিডিও প্রেরণের আহ্বান কংগ্ৰেছৰ। শ্রেষ্ঠ ভিডিওৰ বাবে থাকিব বিশেষ পুৰস্কাৰ। নিৰ্বাচনী ইস্তাহাৰ সমিতিৰ অধ্যক্ষ গৌৰৱ গগৈয়ে এই কথা সদৰি কৰে। ই কংগ্ৰেছক ভাল পায় বা কংগ্ৰেছক বেয়া পায় সেইখিনি নাচাওঁ, কিন্তু এজন অসমীয়া নাগৰিক হিচাপে তেওঁ যে কথাখিনি উল্লেখ কৰিব এই ভিডিঅ'ত, সেই কথাখিনি গুৰুত্ব সহকাৰে লওঁ। তো এই 2 মিনিটৰ ভিডিঅ'ত আমাৰ অসমৰ নাগৰিকসকল, মানুহসকলক আহ্বান জনাইছোঁ যে আপোনালোকে ওলাই আহক, আৰু যিকোনো ফৰ্মেটত আপুনি নৃত্যৰ জৰিয়তে, কলাৰ জৰিয়তে, বক্তৃতাৰ জৰিয়তে, ভিডিঅ'ৰ জৰিয়তে, যিকোনো মাধ্যম লৈ আপোনালোকে 2 মিনিটৰ এটা শ্বৰ্ট এটা ভিডিঅ' বনাওক, য'ত অসমৰ মূল মূল সমস্যা উল্লেখ কৰা হৈছে। নতুন ৰূপত সজাই তোলা হৈছে ৰাজীৱ ভৱন। এনে তৎপৰতাৰ মাজত এই প্ৰশ্ন উঠিছে, মহাজোঁটৰ অংক কেনে চলিছে? আজমলক কিমান আসন এৰি দিব কংগ্ৰেছে? আজি এই অনুষ্ঠানতেই দলীয় নেতৃত্বৰ উপস্থিতিত প্ৰায় 2 শতাধিক লোকে কংগ্ৰেছত যোগদান কৰে। লগতে 126টা সমষ্টিত প্ৰাৰ্থিত্ব বিচাৰি প্ৰায় 5 শতাধিক লোকে আবেদনপত্ৰ দাখিল কৰে। ভিডিঅ' জাৰ্নেলিষ্ট প্ৰণৱ দাসৰ সৈতে নয়নজ্যোতি ভূঞাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।